মুম্বাইৰ লেডি সিংঘমৰ প্ৰেৰণামূলক জীৱন কাহিনী। 14 বছৰ বয়সত বিয়া, 18 বছৰ বয়সলৈকে দুটা সন্তান মাতৃ আৰু এতিয়া এগৰাকী প্ৰতিষ্ঠিত আইপিএছ বিষয়া। বহু ঘাত প্ৰতিঘাতৰ মাজেৰে সফলতাৰ মুখ দেখা এইগৰাকী লেডি সিংঘম হৈছে এন অম্বিকা। পৃথিৱীত এনেকুৱা কিছুমান মানুহ আছে যিসকলক উদাহৰণ হিচাপে লৈ অন্য বহুলোকে জীৱন আলোকিত কৰিছে। তেনে ব্যক্তিত্বৰ এগৰাকী মহিলা হৈছে এইগৰাকী আইপিএছ বিষয়া এন অম্বিকা। 2008 চনৰ পূৰ্বে এই সকলোবোৰ সপোন আছিল। অম্বিকাৰ স্বামী এগৰাকী আৰক্ষী কনিষ্টবল। স্বামীৰ সৈতে এবাৰ গণতন্ত্ৰ দিৱসৰ পেৰেড চাবলৈ গৈছিল অম্বিকা। তাত স্বামীয়ে উচ্চপদস্থ বিষয়াক চেলুট মৰা দেখি পত্নীয়ে সোধে এনেকুৱা কিয় কৰিব লাগে। স্বামীয়ে তেওঁক জনায় যে তেওঁলোক আইপিএছ বিষয়া আৰু আইপিএছ হবলৈ চিভিল ছাৰ্ভিচ পৰীক্ষা দি পাছ কৰিব লাগিব। আৰু তেতিয়াই অম্বিকাই পৰীক্ষাত বহাৰ ইচ্ছা প্ৰকাশ কৰিছিল। অম্বিকাই ইতিমধ্যে স্কুল এৰি পৰিয়াল চম্ভালাত লাগিছিল, কিন্তু তেওঁ পৰীক্ষাত বহাৰ সংকল্প লৈছিল আৰু সেইকাৰণে অম্বিকাই এটা ব্যক্তিগত কোচিঙৰ পৰা 10 পৰীক্ষাত উত্তীৰ্ণ হয় আৰু তাৰ পিছত দূৰশিক্ষাৰ জৰিয়তে স্নাতক ডিগ্ৰী লাভ কৰে। ইয়াৰ পিছত ঘৰৰ ওচৰতে কোনো কোচিং চেণ্টাৰ নথকাত চেন্নাইত থাকি চিভিল ছাৰ্ভিচ পৰীক্ষাৰ প্ৰস্তুতি কৰিবলৈ লৈছিল। অম্বিকাৰ বাবে এই সকলোবোৰ ইমান সহজ নাছিল। ইমানখিনি কষ্ট কৰিও অম্বিকাই 3 বাৰকৈ পৰীক্ষাত সফল হ'ব নোৱাৰি হতাশ হৈ পৰিছে। কিন্তু বিফলতাই সফলতাৰ চাবিকাঠি। কথাষাৰ সাৰোগত কৰি অম্বিকাই পুনৰ এবাৰ পৰীক্ষাত অৱতীৰ্ণ হয়। এইবাৰ অম্বিকাই সফলতা লাভ কৰে আৰু 2008 চনত চিভিল ছাৰ্ভিচ পৰীক্ষাত উত্তীৰ্ণ হৈ আইপিএছ বিষয়া হয়। ট্ৰেইনিং সম্পূৰ্ণ কৰাৰ পিছত অম্বিকাৰ প্ৰথম পোষ্টিং মহাৰাষ্ট্ৰত হয়। বৰ্তমান অম্বিকা মুম্বাইৰ জোন 4ৰ ডিচিপি। বহু ঘাত প্ৰতিঘাতৰ মাজেৰে সফলতাৰ মুখ দেখা অম্বিকা আজি মুম্বাইৰ লেডি সিংঘম হিচাপে পৰিচিত হৈ পৰিছে। অম্বিকাৰ এনে প্ৰত্যাহ্বানপূৰ্ণ জীৱন কাহিনীয়ে যুৱ প্ৰজন্মক প্ৰেৰণা যোগাইছে। নিউজ ডেস্ক ৰিপৰ্ট, Time 8.